Prideest Entertainment presents. মোর ঘরলে শিলগুটি মারিব খোজা বোরর মই হাত ভাঙি দিব পাৰো শিলগুটি বৰাক বাধা দিব পাৰে কিন্তু শিলাবৃষ্টিত ৰোধ কৰিব পৰা ক্ষমতা আছে জান আহিবা কেনেকৈহে তোমালোকৰ সৰু বোৱাৰীজনীৰ কাণ্ড কাৰখানাবিলাক মোৰ অকণো ভাল নালাগে আমাৰ সৰু বোৱাৰী মানে আপোনাৰো সৰু বোৱাৰী নহয় জানো এইজনীক মোৰ বোৱাৰী বুলি ক'বলৈ মনটোৱে মানি নলয় হে আপুনি যিমানে জিটি কথা বুলি নকওক কিয় কৰবাত যে কিবা এটা ঘটিছে সেইটো খাটাং শুনা সি অসমৰ পৰা যোৱা ল'ৰা তাৰ কলেজত একেলগে পঢ়া এজনী ছোৱালী তাৰ বান্ধৱী হ'ব নোৱাৰে নেকি অঁ কিয় নহ'ব মই কিন্তু তাৰ মাততেই গম পাইছো এইটো কেৱল বন্ধুত্বতেই সীমাবদ্ধ হৈ থকা নাই হেৰা শব্দ ভেদি মানে আঘাত কৰাৰ দৰে হোৱা নাই নে অনুমানতে সকলোকে আঘাত নকৰিবা মোৰ অনুমান এইবাৰ অশুদ্ধ নহয় যেন লাগিছে তাৰ মানে তাৰ মাতটো প্ৰেমত ভিজি থকা যেন পাইছা অসমৰ ছোৱালী যদি একচেপ্ট কৰি ল'ব পাৰি নহয় জানো হেৰা তাৰ ওপৰত মোৰ সম্পূৰ্ণ বিশ্বাস আছে সি পটককে এনেকুৱা এটা ভুল সিদ্ধান্ত কেতিয়াও নলয় ৰ'ব ভুলটো আপুনি বা মই কোনটো বুলি ভাবো সেইটোহে মেইন কথা মোৰ চিধা কথা মই যদি তোমাৰ প্ৰেমত ডুবিব পাৰোঁ সিও কোনোবা এজনী ছোৱালীৰ প্ৰেমত পৰাটো বৰ ডাঙৰ কথা নহয় ছোৱালীজনী অসমৰ বাহিৰ হ'লেওতো একো কথা নাই মাত্ৰ তোমাৰ কাৰণে এজন দুভাষী লাগিব নহ'লে তোমাৰ কাৰণে এজন হিন্দী টিচাৰ যোগাৰ কৰি দিব লাগিব হ'ব হ'ব মোক খোজ এটা নমৰাকে কোনেও কথা কবই নাহে মই তাৰ কথাটোহে কৈছো তুমি আৰু কথাটো এবাৰ ভালকে অনুসন্ধান কৰিবাচোন অনুসন্ধান দেউতা ক'ৰবাত কিবা অপৰাধ সংঘটিত হৈছে নেকি নাই নাই ৰবা অনুসন্ধান অপৰাধ অভিশাপ এইবোৰ একো হোৱা নাই অনুসন্ধানৰ পাছতহে গম পাম কথাটো কি কিন্তু আপোনালোকক দেখি কিবা ডাঙৰ অপৰাধৰ অনুসন্ধান কৰি থকা যেন লগা নাই ঠিকেই কথাটো তুমি ঠিকেই ধৰিছা কথাটো সদ্যহতে চিক্ৰেট মিছন তুমি কিবা আন কথা ক'ব খুজিছিলা নেকি মই মানে মই দেউতা ঘৰতো এনেই আছো যদি ডাঙৰদা কিবা কামত সহায় কৰিব পাৰোঁ সমৰ কিয় তাৰ কিবা অসুবিধা হৈছে নেকি নহয় মানে যদি আপোনালোকে বিচাৰে এনে থকাতকৈ ডাঙৰদাৰ পৰা কাম শিকাও হ'ব আৰু আন নহ'লে এওঁকো কিছুমান কামত সহায় কৰা হ'ব কথাটো আপোনালোকে অন্য ধৰণে নল'ব সঁচা কথা ক'বলৈ গ'লে ডাঙৰদা আৰু ইয়াৰ মাজত থকা দূৰত্বখিনি আঁতৰাই দুয়ো লগ হৈ যাতে বিজনেছটো বহু দূৰলৈ আগুৱাই নিব পাৰে মই তাৰহে সহায় হ'ব বিচাৰিছোঁ লাইক এ ব্ৰিজ বিটুইন বোথ অফ দেম যদি আপোনালোকে নিবিচাৰে নালাগে ইটছ অ'কে মই বেয়াও নাপাওঁ তুমি ঠিকেই কৈছা সাগৰ আৰু তাৰ দূৰত্ব বহুত বেছি আৰু দূৰত্বৰ কাৰণ সাগৰেই সময়ে তাৰ কাৰণে বহুত কৰিছে কিন্তু সি তাক কোনোমতে পাত্তা নিদিয়ে সাগৰৰ মগজুত থকা ছুপিৰিটি কমপ্লেক্সৰ ভোকটোৱে অনবৰতে দংশন কৰি থাকে দেউতা মোৰ ওপৰত অলপ বিশ্বাস ৰাখিব নোৱাৰেনে ঠিক আছে তুমি চেষ্টা কৰিব খুজিছা তাত বেয়া পাবলগীয়া একো নাই ঠিকেই তুমিহে যদি তাৰ কিবা এটা গতি লগাব পাৰা নিশ্চয় পাৰিম কনফিডেন্স আছে কিবা এটা যে গুটি লগাম সেইটো খাটাং লক্ষ্য থাকিলে বাট কেতিয়াও নেহেৰাই তুমি নিশ্চয় পাৰিবা এৰা তুমিহে আমাৰ শেষ ভৰসা হৈ পৰিছা নিশ্চয় মই আপোনালোকক নিৰাশ নকৰোঁ দেউতা আপুনি বোধকৰো বহুদিন অফিচলৈ যোৱা নাই আপোনাৰ লগতে ময়ো এবাৰ এনে যাব পাৰিমনে অফিচলৈ তেওঁ যাব খুজিছে যেতিয়া লৈ যাওক আপুনিও ওলাই যোৱা হ'ব আৰু সমৰেও ভাল পাব এটা কাম কৰোঁ দাদাক আগতীয়াকৈ নজনাওঁ ছাৰপ্ৰাইজ দিম দেউতাৰ ছাডেন ভিজিট বৌ সৰু বৌ মানে বাইদেউ ডাঙৰদাহঁতৰ অফিচলৈ যাব হ'বলা অফিচলৈ আকৌ কিয় মই কি জানো বৰদেউতাক কৈ থকা শুনিলোঁ
দাদাই যাবলৈ কৈছে, বৰদেউতাও যাব বোলে। মই বোলো তেওঁলোক যদি যায় সোনকালে খোৱাৰ যোগাৰ কৰিব লাগিব নহয়। দাদাই কিন্তু এইটো বৰ ভাল কাম নকৰিলে। পেহী, এইবোৰ কথা নক'বচোন। মই সঁচা কথাটো নক'লেও মিছা হৈ নাযায়, কিন্তু চাবা দাদাই যদি সঁচাকৈ তাইক ব্যৱসায়ত সুবিধা কৰি দিয়ে নহয়, তেনেহ'লে দাদাই হাতৰ কুঠাৰ ভৰিত মৰাৰ দৰে হ'ব। মই থকাত এইবোৰ কথা নক'ব পেহী, এইবোৰ শুনিলে মোৰ বৰ ভয় লাগে। মই জানো তুমি ভয় কৰা, কিজানি তাই তুমি ষড়যন্ত্ৰ কৰা বুলি কথাটো উলিয়াই দিয়ে, নহয়নে? কিন্তু আৰাধনা, চাবা এদিন এই ঘৰখন তাই ধ্বংস কৰিহে এৰিব। পেহী, লাহে লাহে কেনেবাকৈ শুনিব লাগিলে আমাক সকলোকে কি কৰিব কি কৰিব, তই সহ্য কৰিব পাৰ কৰি থাক। মই বুজা নাই দাদা বৌক তাই কি আহুতি কৰিলে। দাদা বৌ ভাল, ভুল শুদ্ধ একো বিচাৰেই কৰিব নোৱাৰা হ'ল। আৰু এটা সাগৰ, এই ঘৰখনৰ মানুহখিনিয়ে তাক লেলে চেচে কৰিলেও মই তাক ভতিজা নহয়, নিজৰ ল'ৰাৰ দৰে মৰম কৰিছিলোঁ। সি অন্যৰ কথা নামানিলেও মোৰ কথা কিন্তু কিছু মানিছিল, কিন্তু এতিয়া এনে এজনী ঘৰ আহি সোমাল। পেহী, পেহী, আপুনি এনেকৈ নক'বচোন। নকওঁ, মই জানো তুমি ভয় কৰা আৰু ময়ো সেইখন ঘৰৰ আশ্ৰিতা, কিন্তু তোমালোকক মই আজি কথা এটা কৈ থলোঁ, এইখন ঘৰত বৰ বেয়াকৈ শনি সোমাইছে। কৰিছে আপুনি এইবোৰ? বৌ, অ বৌ, এই সৰু বৌয়ে সঁচাকৈ বিজনেছত সোমোৱাৰ অংক কৰিছে যেনহে পাওঁ। সেয়াতো কোনো বেয়া কথা নহয়। ঠিকেই বৌ, সেয়া কোনো বেয়া কথা নহয়, আৰু আমাৰ বাবে আপুনি যেনেকুৱা তেওঁতো তেনেকুৱাই। আৰু ডাঙৰ দা, বৰদেউতা, বৰমাহঁতে কেতিয়াও ভুল সিদ্ধান্ত নলয়। প্লিজ ৰাধা, এইবোৰ কথা নাপাতিবা। কিন্তু এটা কথা কি জানেনে বৌ, আমি প্ৰত্যেকেই যেন ইজনে সিজনৰ পৰা কিবা এটা লুকুৱাইছোঁ। যিটো খোজৰ শব্দ পেহীয়ে শুনিছে হয়তো আমি সকলোৱে শুনিছোঁ, কিন্তু আমি নুশুনাৰ ভাও ধৰিছোঁ, নহয়নে? সেই পেহীজনীৰ লোকৰ ঘৰত খাই খাই তেল বাঢ়িছে, আৰু কিছুদিন ৰ। আৰু চাচুমা, তুমি মোক কি এডভাইচ দিবা? দেখা যাওক, প্ৰথমতে মই মোৰ লক্ষ্যত উপনীত হৈ লওঁ। আকাশৰ ঠিকনা বিচাৰি আগবঢ়াইছে সমীৰণ টি, চেভলন এণ্টিছেপ্টিক লিকুইড আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ। এছে কমাল কে বাল, কি সব কহে, ও মাই গড। ঠিকনা বিচাৰি।
দেউতা উলালে নেকি অ আহিব এতিয়া তুমি রেডি হলা দুয়ো কিবা এটা খাই লওয়া গ তোমাক কিবা এটা কথা খুদিবলগে আছিল অথনি দেউতার আছিল কারণে নুলিয়ালো ককসন তুমি কিবা কারণত পেহিরক টানকৈ কিবা কৈছিলা নেকি টান কথা মই কি টান কথা কবলৈ লগালে একমা লগোৱা নাই তেওঁ কিবা কথাত বেয়া পায় এইখন ঘৰত থাকিব খোজা নাছিল আৰু আমাৰ বৰজনাক ফোন কৰি মাতিছিল মোৰ বিপক্ষে লগাবলৈ তেওঁক মাতি আনিলে নহয় নহয় তেওঁ ইয়াত নাথাকি তেওঁ তাত আশ্ৰয় বিচাৰি যাব বিচাৰিছিল তেওঁ গুচি যাব খোজা কাৰণটো মই বুলি কৈছে তেনেকৈ একো নকলেও মই বুজি পাইছো কিবা কথাত তেওঁ তোমাক বেয়া পাই আছে বেয়া পাবলগীয়াটো মই একো কোৱা নাই অৱশ্যে মই সৰুৰ পৰা অলপ স্পষ্টবাদী আনক বৰ বেছি তেল মাৰি থকা স্বভাৱ মোৰ নাই তেওঁ হয়তো তেনেকুৱা কাৰণতে যিয়েই নহওক এইখন আমাৰ সকলোৰে ঘৰ প্ৰত্যেক মানুহৰ মনবোৰ বেলেগ বেলেগ হয় কিন্তু কিছু এৰা ধৰা আৰু কিছু বুজা পৰাৰে এখন ঘৰ ঘৰ হৈ থাকে তেওঁৰো কিবা ভুল থাকিব পাৰে কিন্তু তুমি শিক্ষিত ছোৱালী সৰু সুৰা কথাত লাগি কিবা এটা ঘপকৈ বেয়াকৈ কৈ নিদিবা আৰু এইখন ঘৰত প্ৰত্যেকৰে সমান অধিকাৰ আছে আৰু এখেতৰ ভনীয়েক হিচাপে তেওঁৰো এই অধিকাৰ সমানে প্ৰাপ্য মোৰ কি ভাৱ হৈছে জানে মা পেহীয়ে চাগে মোক মই মানুহজনী বৰ সুবিধাজনক নহয় বুলি ভাবিছে তেওঁ ইয়াত থকাটো মই ভাল পোৱা নাই গতিকে মই কিবা এটা কথা ভাল ভাৱত ক'লেও তেওঁ সেই কথাটোৰ বেলেগ এটা অৰ্থ উলিয়াই লয় বিশেষকৈ মই তেওঁক ডাঙৰ বৌৰ দৰে তেল মাৰি মানে মৰমখনা মাতেৰে মাতি থাকিব নোৱাৰোঁ তেল নহয় আৰাধনাই ঘৰৰ সকলোকে সঁচাকৈয়ে বৰ আপোন কৰি ল'ব পাৰে মই এইটোহে বিচাৰোঁ তুমিও যেন ঘৰৰ সকলোকে আপোন কৰি ল'ব পাৰা আৰাধনাৰ দৰে আৰু পেহীয়েৰৰ কথা বেছি ধৰি নাথাকিবা ৰবা মই এখেতক পঠাই দিওঁ সেই পেহীজনীৰ লোকৰ ঘৰত খাই খাই তেল বাঢ়িছে আৰু কিছুদিন ৰ আৰু চাচুমা তুমি মোক কি এডভাইচ দিবা দেখা যাওক প্ৰথমতে মই মোৰ লক্ষ্যত উপনীত হৈ লওঁ দেউতা তোমালোক গুড মৰ্ণিং ছাৰ মৰ্ণিং ছৰী দাদা আমি আচলতে হঠাতে এনেকৈ গুচি আহিব নালাগিছিল নাই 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 সেইটো একো কথা নহয় ছাৰ আপোনালোকে কথা পাতক মই আহি আছোঁ জাষ্ট এ মিনিট আপোনালোক চাগে ব্যস্ত হৈ আছিল নহয়নে নাই ছাৰক মই কিবা এটা হিচাপ দেখুৱাই আছিলোঁ এওঁ বৰ্ণালী আমাৰ একাউণ্টছৰ হেড আৰু এওঁ লিজা হয় নমস্কাৰ মই আপোনাক চিনি পাওঁ তোমাৰ ল'ৰাটো কেনে আছে এতিয়া ভালেই বৰ বিশ্বাসী এমপ্লয়ী আছিলে তেখেত ঢুকোৱাৰ পাছত তেওঁক আমাৰ কোম্পানীত এপইণ্টমেণ্ট দিয়া হ'ল তেখেতে এই কোম্পানীৰ বহুত কিবা কিবি চম্ভালি আছে যেন পাওঁ বাৰু লিজাই কাম শিকিব খুজিছে মানে তোক কামত সহায় কৰিব বিচাৰিছে প্ৰথমে কথাটো মই ইমান গুৰুত্ব সহকাৰে লোৱা নাছিলোঁ তাৰপিছত ভাবিলোঁ সাগৰক যদি অকণমান লাইনলৈ আনিব পৰা যায় তেনেহ'লে সেই কামটো এওঁহে কৰিব পাৰিব সি তোক হেল্প কৰিব খুজিছে মই ভাল পাইছোঁ কিন্তু মোৰ সন্দেহ আছে সি যদি তোক কেনেবাকৈ ইগনোৰ কৰে মই মনত বৰ কষ্ট পাম তাক যি ব্যৱসায় কৰিবলৈ নিদিয় কিয় একো লাভ নাই তোৰ সহায় তাক লাগিবই গতিকে তোৰ লিজাৰ আৰু তাৰ মাজৰ সম্পৰ্ক যাতে ঠিকে থাকে তাৰ বাবে তাৰ মগজুটো হেঁহে ঠাণ্ডা কৰি ৰাখিব পাৰিব মইতো তেওঁক সহায় নকৰাৰ কোনো কথাই নাই আৰু লিজা শিক্ষিতা ছোৱালী
তেও অতি কম দিনৰ ভিতৰতে সকলোবোৰ শিকি বুজি নিজকে নিশ্চয় উপযুক্ত কৰিব নোৱাৰাৰ কোনো কথাই নাই। লিজাক তুমি চিনিবই পৰা নাই, চাই থাকা এই কোম্পানীত লিজাই কেনেকৈ নিজকে প্ৰতিষ্ঠা কৰে। দাদা, অৱশ্যে মই কম সময়তে শিকিবলৈ নিশ্চয় চেষ্টা কৰিম, আপোনাক অলপ দিগদাৰি দিয়া হ'ব আৰু। নাই নাই, ইউ আৰ মষ্ট ৱেলকাম। থেংক ইউ। মোৰ কি সন্দেহ হৈছে জানাব? কি? এই সমৰহঁতকো তেওঁ এইখন ঘৰৰ পৰা খেদাৰ মনহে কৰিছে। তুমি দেখিছানে বৌ, আৰাধনাই আজিকালি এই ঘৰখনত কিমান ভয় ভয়কৈ থাকে। হয়, লিজাই আকৌ সিহঁতক ইয়াৰ পৰা খেদাৰ কথা ভাবিব কেনেকৈ? তাই হৈছে নতুন বোৱাৰী আৰু সিহঁতো আমাৰ পূ বোৱাৰী। এই কথা তুমি আৰু দাদাহে ভাবা। তেওঁ মোক কথাখিনি বেয়া ভাৱেৰে কৈছে, মোক এইখন ঘৰৰ অপ্ৰয়োজনীয় মানুহ বুলি কৈছে, আৰু কি ক'ব লাগে? মই তেওঁৰ সৈতে নিজেই কথা পাতিছোঁ, অলপ টানকৈয়ে কৈছোঁ যে এইখন কাৰো অপমান কৰা ঠাই নহয়, এইখন আমাৰ সকলোৰে ঘৰ, ইয়াত আমাৰ সকলোৰে অধিকাৰ আছে। মোক তেনেকৈ ক'বলৈ তাই কোন? তুমি নুসুধিলা কিয়? সুধিছোঁ। আচলতে কি জানা নিৰ্মলা, তেওঁ মানুহজনী সিমান বেয়া নহয়, মাত্ৰ মাত কথাবোৰহে অলপ সূতা। তোমালোকে তোক পৰিবলৈ নিদিলে কি হ'ল? তাইৰ ভিতৰখন কঠুৱা নহ'লে সূতা মাত ওলাইনে? নহয় অ', তাই আগতে আমাৰ দৰে ডাঙৰ পৰিয়ালত থাকি পোৱা নাই নহয়, সেইকাৰণে তাইৰ কথাবোৰ গাত নালাগে, সময়ত সকলো ঠিক হৈ যাব। তাইৰ নিজৰ গাত লগা নাই ঠিকেই, কিন্তু আনৰ গাত লগাকৈ কথাকেইটা বেছ ক'ব পাৰে। তুমি চাবাবো, তাই এদিন এইখন ঘৰ দুফাল কৰিহে এৰিব। তুমি মিছাই ভয় কৰিছা, আমিনো আছোকেলৈ, অন্ততঃ মই আৰু দাদাৰ থকালৈকে এইখন ঘৰত কোনো বেমেজালি হ'বলৈ নিদিওঁ। আৰু তুমি মিছাতে অসন্তোষ কৰি নাথাকিবা, কাৰণ এইখন ঘৰত তোমাৰো নিশ্চয় অধিকাৰ আছে, এইখন তোমাৰো ঘৰ। জানো আৰু, কেতিয়াবা কাৰোবাৰ গতা ভুকু খাব লাগে বুলিহে ভয় লাগে। তুমি মিছাতে তেনেকৈ ভাবিছা, আমি জানো তোমাক আনে অপমান কৰিবলৈ দিম। ইমান দুখ লাগে বৌ, এইটো সাগৰক এটা টোপ পৰিবলৈ দিয়া নাছিল, আৰু আজি সকলো ঠিক হৈ যাব চাবা। মোৰ কি সন্দেহ হৈছে জানাব? কি? এই সমৰহঁতকো তেওঁ এইখন ঘৰৰ পৰা খেদাৰ মনহে কৰিছে। তুমি দেখিছানে বৌ, আৰাধনাই আজিকালি এই ঘৰখনত কিমান ভয় ভয়কৈ থাকে। হয়, লিজাই আকৌ সিহঁতক ইয়াৰ পৰা খেদাৰ কথা ভাবিব কেনেকৈ? তাই হৈছে নতুন বোৱাৰী আৰু সিহঁতো আমাৰ পূ বোৱাৰী। এই কথা তুমি আৰু দাদাহে ভাবা। অসম্ভৱ, এনেকুৱা বেয়া কথা মনলৈ নানিবা। সমৰ আৰু আৰাধনাই এইখন ঘৰৰ কাৰণে কি কৰিছে আৰু সিহঁতৰ স্থান কি ইয়াত সকলোৱে জানে। তথাপিও কৈছোঁ, সিহঁতে আঘাত পোৱা কাম কোনোবাই কৰিলে সি এইখন ঘৰৰ পৰা বিদায় ল'ব লাগিব। ভগৱানে সেইখন চকু মেলি চালেই হ'ল আৰু। আৰু গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হেয়াৰ কালাৰ এছে কমাল কে বাল কি সব কহে ও মাই গড।